এওলোকৰ কথা কোনে ভাবে। বহু সময়ত সমাজৰ পৰা উপেক্ষিত এওলোক। পাঁচমাই হবলে হল ধৰকচোন, বাছ আৰু ট্ৰেইন বন্ধ হৈ আছে, যাৰ বাবে আমাৰ কোনো এতিয়া মানে উপাৰ্জন কৰাৰ ৰাস্তাই নাই। হয়, এওলোকৰ কথা চিন্তা কৰিবলৈ কাৰোৰেই যেন আহৰি নাই। যোৱা পাঁচটা মাহে স্তব্ধ যাতায়ত, এফালে কৰোণা মহামাৰী, আনফালে লকডাউন, স্থবিৰ পৃথিৱী, বন্ধ উপাৰ্জনৰ সকলো পথ। ৰেলৰ উকিয়ে আৰম্ভ হোৱা এওলোকৰ প্ৰতিটো পুৱাই এতিয়া যেন কেৱল নিৰাশা আৰু হতাশা। আমাৰতো বহুত অসুবিধা হৈ আছে, লকডাউনততো সকলোৱে মানি চলিছে, আমিও লকডাউন যেনেকৈ আন লোকবিলাকে লকডাউন মানিছে তেনেকৈ আমিও মানি গৈ আছোঁ, কিন্তু আমি বহুত অসুবিধাৰ সন্মুখীন হৈছোঁ। ঘৰ মালিকৰ এতিয়া ধৰ প্ৰব্লেম, আমি ভাড়া চাড়া দিব পৰা নাই আজি ইমান দিন হৈ গ'ল, ওচৰ চপীয়া মানুহ আৰু হেঁতৰে নাই, আমাক কেনেকৈ দিব, থাৰ্ড জেণ্ডাৰ আমি কি কৰিম, আমাকতো চৰকাৰে ধৰ একো দিয়া নাই। লকডাউনত আন হাজাৰজনৰ দৰে উপাৰ্জনৰ অভাৱত জুৰুলা হৈছে এইসকল। সমাজত এওলোক উপেক্ষিত হলেও এওলোকৰো আছে এটা নিজা জীৱন, আছে আকাংক্ষা, হেঁপাহ। চৰকাৰলৈ এওলোকৰ কাতৰ আহ্বান, আমাক সহায় কৰক। তৃতীয় লিংগৰ ব্যক্তি হোৱা এইসকল লোকৰ অপৰাধ নেকি? চৰকাৰ তথা প্ৰশাসনৰ পৰা প্ৰতিদিনে উপেক্ষিত হৈ অহা এওঁলোকৰ বাবে কিবা ব্যৱস্থা গ্ৰহণ কৰিবনে চৰকাৰে? এওঁলোকৰ এটাই অনুৰোধ যেন তেওঁলোকে দুবলা দুমুঠি খাই সৰ্বসাধাৰণ লোকৰ দৰে জীয়াই থাকিব বিচাৰে। ভিডিঅ' জাৰ্নেলিষ্ট উৎপলৰ সৈতে মই জাকাৰিয়া, নিউজ টাইম।